So আজি আমি আহিছো মদন কামদেৱ দেৱালয়। So আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম মদন কামদেৱৰ সৌন্দৰ্য। ফাৰ্ষ্ট টাইম আহিছো আজি, ওচৰতে আছে মন্দিৰটো, কিন্তু আজি আমি ফাৰ্ষ্ট টাইম আহিছো। বহুত জেগা খোজকাঢ়ি খোজকাঢ়ি আহিলোঁ। এই আমাৰ মিছে একদম লাচাৰি হৈ গৈছে, খানা পিনা খাই কিবা লৰিব নাযাইছে মানুহটো। ইমান দূৰ খোজকাঢ়িব নোৱাৰি আৰু। মদন কামদেৱৰ সৌন্দৰ্য এয়া মদন কামদেৱ মন্দিৰত আমি খোজ দিলোঁ। ৱাও, চ' শিলৰে চোন বস্তুবিলাক, হা শিলৰে মূৰ্তি। মানুহৰ সমাগম আজি বহুত কম। চ' শিলৰে মূৰ্তি অঁ আমাৰ ঘৰৰ পৰা 25 কিলোমিটাৰ দূৰ, কিন্তু তথাপিতো এই মন্দিৰটো যে আৰু টাইম পোৱা নাছিলোঁ। চ' আজি আহিলোঁ বোলো ইয়াৰ সৌন্দৰ্য উপভোগ কৰিবলৈ, লগতে আপোনালোকক দেখুৱাৰ কাৰণে চেষ্টা কৰিছোঁ অসমত যে এনেকুৱা এটা ঐতিহাসিক মন্দিৰ এটা আছে। চ' আশা কৰিছোঁ আপোনালোকে ভাল পাব ভিডিঅ'টো। চব শিলৰে মূৰ্তি এইবিলাক। এই আমাৰ দিনৰে এইবিলাক এনেকুৱা পৰিৱেশ বনাইছিল আগতে। কিছুমান শিল ভাঙি গৈছে, এতিয়া মেচিনতো এনেকুৱাকে পাৰফেক্ট কৰি কাটিব নোৱাৰে, শিলবিলাক কিছুমান ভাঙি গৈছে। এইটো ডিজাইন শিলত ডিজাইন দিয়াটো সহজ কথা নহয়, যেন টাইলছ আগৰ দিনত টাইলছ কটা আছে ন, সেই বস্তুবিলাক কি সুন্দৰভাৱে কাটি দিছে। চ' সেনেকুৱা মিস্ত্ৰী এতিয়া বৰ্তমান পাবান নাই, এতিয়া অকল মেচিন। এইটো হৈছে মেইন মন্দিৰ। এই মন্দিৰটোৰ মদন কামদেৱ এইটো চাই সিংহ আছিল, ইয়াৰ মাথাটো ভাঙি গৈছে। চব সিদুৰি আৰু মূৰ্তিবিলাক।
আজি আমি যিয়ে নহওক এই মন্দিৰটোৰ যিখিনি আপুনি চেক্ৰেটৰী হিচাপত আছে হেৰি চলাই আছে, কিমান বছৰ পাই আছে? মই এবাৰ আছিলোঁ প্ৰথম এছিষ্টেণ্ট চেক্ৰেটৰী 1979 1997 তাৰপিছত সদস্য হিচাপে থাকিলোঁ 15 বছৰৰ মূৰত ৰাইজে আকৌ মাতি আনিলে। চ' মন্দিৰটোৰ যিখিনি ধৰি লওক মেইনটেনেঞ্চ খৰচ মানে ধৰি লওক পইচা পাতি যিখিনি আমাৰ হেৰি হয় ক'ৰ পৰা কেনেকৈ আহে? এনেই আমি আগতে পাইছিলোঁ বছৰত 700 টকা, কাৰণ আমাৰ মাটিবিলাক চিলিং চৰকাৰে লৈ গৈছিল, তাৰ বিনিময়ত আমি প্ৰতি বছৰে 700 টকা পাওঁ। কিন্তু 20 বছৰলৈও কেতিয়াবা পইচা নোপোৱা কথা যায়। কিন্তু বৰ্তমান সেই যিটো পইচা আছিল আমাৰ, সেই পইচাটো এতিয়া বঢ়াই দিছে চৰকাৰে 2,03,000 টকা দিয়ে। মেট্ৰিক খৰচটো কৰোঁ, পূজা পাৰ্বণ, ব্ৰাহ্মণক দৰমহা দিয়া এই কামটো কৰোঁ। আচলতে ৰাইজৰ টান দক্ষিণে দিয়ে বেছিখিনি আহে আমাৰ। 2,03,000 জানো কি পইচা নহয়, একো কাম নহয়। আমাৰ নৈমিত্তিক খৰচ হিচাপে অন্তত দৈনিক মোটামুটি 700-800 টকা লাগে। মন্দিৰটো বয়স কিমান মানুহ? এই মন্দিৰটোতো ধাৰণা কৰা হৈছে যে এইটো 9ম-10ম শতিকাত পাল বংশৰ যুগত বনোৱা। 9ম-10ম শতিকাত পাল বংশৰ যুগত বনোৱা হৈছিল। কিন্তু কেনেকৈ ধ্বংস হ'ল তাৰ সঠিক তথ্য আজিলৈকে বাহিৰ হোৱা নাই। তথাপিও ক'ব খোজে কিছুমানে যে এইটো ডাঙৰ কিবা প্ৰাকৃতিক দুৰ্যোগ হৈছিল। অন্যথা এটা সময়ত কালাপাহাৰে ভাৰতবৰ্ষত বহুত মঠ মন্দিৰ ভাঙিছিল, হয়তো কালাপাহাৰেও ভাঙিব পাৰে। ত' যিয়ে নহওক আজি মন্দিৰটো আপোনালোকে মেইনটেইন কৰি আছে, হয় চাৱা চিতাৰ পৰা ডিচিপ্লিনৰ গোটেইখিনি কৰি আছে। ত' কিমানমান চনৰ পৰা এই বস্তুটো হৈছে আপোনালোকৰ মাজত হাতত আহিছে, কিমানমান চনৰ পৰা? এনেই আমি তথ্য পোৱা হিচাপে 1973 চনলৈকে দলৈৰ তলত চলিছিল মন্দিৰটো। তাৰপিছতে দলৈ কিবা গণ্ডগোল এটা লাগাত তেতিয়া চৰকাৰে ৰাজহুৱা মিটিং পাতি 5 বছৰৰ মূৰে মূৰে কমিটিৰ জৰিয়তে মন্দিৰটো চলাই আছে। আমাৰ ভগৱানটো কি হয় এইটো? আমাৰ মূল স্থাপনত থকা মূৰ্তিটো আচলতে হৰপাৰ্বতীৰ মূৰৰ উমালিংগম বুলি কোৱা হয়। মহাদেৱৰ গুৰু পাৰ্বতী বহি আছে। কিন্তু আচলতে এইটো মন্দিৰত বিষ্ণু পূজা কৰা হয়। মূল বিষ্ণু পূজা হয়, মানে পূজাখন বিষ্ণু পূজা, বিষ্ণু পূজা হয়। আৰু কোনটো বাৰত বেছি মানুহ হয়? আপোনাৰ জানুৱাৰীত সকলোতকৈ বেছি মানুহ হয় জানুৱাৰী তাৰিখে। আৰু এনেই আমাৰ গোটেই বছৰটোৰ ভিতৰত বন্ধ বাৰবিলাকত ভাল মানুহ হয়। বন্ধ আৰু শাওণ মাহ বুলি এইবাৰ ভাল যাত্ৰী হৈ আছে বৰ্তমান, এতিয়ালৈকে হৈ আছে আৰু। বহুত মানে হেৰি আৰু পুৰণা মন্দিৰ হিচাপত বহুত পুৰণা মন্দিৰ, বহুত দূৰৰ পৰা মানুহ আহে, আপোনাৰ বিদেশৰ পৰাও আহে, যেনে ধৰক জাপান, অষ্ট্ৰেলিয়া, জাপান অষ্ট্ৰেলিয়াৰ পৰাও আহে, আমেৰিকা, ৰাছিয়া, বহুত লোক আহে। কিন্তু শ্ৰীলংকাৰ জাতি বহুত কম আহে। মোৰ কাৰ্যকালত প্ৰায় ধৰক মই এজনেই পাইছোঁ শ্ৰীলংকাৰ জাতি, শ্ৰীলংকাৰ মানুহ, শ্ৰীলংকাৰ মানুহ আপোনাৰ দিনত এজনকে পাইছোঁ, এজনেই পাইছোঁ মাত্ৰ মোৰ কাৰ্যকালত। যিয়ে নহওক ভাল লাগিল, বাকী আৰু এনেকৈ ভালকৈ চলাই থাকি চলি থাকিব আপোনালোকৰ আশীৰ্বাদত নে নহয় জানো? আমি ভাবি আছোঁ আৰু এবাৰ মুখ্যমন্ত্ৰী যদি আহে, তেওঁ হয়তো আমাৰ কিছু আৰু আগুৱাই নিয়াৰ কাৰণে সহায় কৰিব। আমি বহুতকে কৈছোঁ, পৰ্যটন বিভাগকো কৈছোঁ যে নদীটো অন্তত নৌকা বিহাৰ চেষ্টা কৰিব লাগে, নদীটো খনন কৰিব লাগে, আৰু এখন ল'ৰা ছোৱালী খেলা ধূলাৰ কাৰণে পাৰ্ক বনাব লাগে, পাৰ্ক বনাব লাগে, নহ'লে আমাৰ এই অঞ্চলত সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ খেলা ধূলাৰ কাৰণে একো সুবিধা নাই। গাৰ্জেনক অসুবিধা কৰি থাকে, ফুৰাব নিব লাগে, ফুৰাব নিব লাগে, ফুৰাব নিব লাগে, আচলতে ক'ৰো দূৰৈকে নিব নালাগে, ইয়াতে নিব, ইয়াতে আনিব, গোটেইখিনি বস্তু হ'লে ভাল হয় আৰু ন। আৰু যিয়ে নহওক এটা এটা মিউজিয়ামৰ কি ব্যৱস্থা কৰি দিছে আপোনাৰ? এইটো মনমোহন সিং আহিছিল 1992ত, তেখেতে মিউজিয়ামৰ কাৰণে আপোনাৰ 30 লাখ টকা দিছিলে। মিউজিয়ামটো সম্পূৰ্ণৰূপে চলি আছে বৰ্তমান, আৰু মিউজিয়ামটো বনোৱাতে ভাল হৈছিলে। তেওঁ ছেকেণ্ডবাৰ ওপেনিং এটা হওঁতে আৰু 20 লাখ টকা দিছিলে, তেওঁ ডেভেলপৰ কাৰণে যেনে হোষ্টেল এণ্ড লাইব্ৰেৰী বনাব দিছিল। কিন্তু ডিপাৰ্টমেণ্টে হোষ্টেল এণ্ড লাইব্ৰেৰী নবনালে, ঘৰটো বনালে, সেইটো এতিয়া কাৰ্যালয়হে কৰিছে, এতিয়ালৈকে কাৰ্যালয় হিচাপত চলাই আছে, বস্তুটো কমপ্লিট নহ'ল আৰু। ত' যিয়ে নহওক ভাল লাগিল কথা জানি পেলাই। ত' আমাৰ চেনেলৰ জৰিয়তে আপুনি কি চৰকাৰক কিবা আহ্বান জনাব নেকি? আমিতো চৰকাৰক কৈয়ে আছোঁ যে অন্ততঃ পৰ্যটনক আকৰ্ষণ কৰিব পৰাকৈ মদৰ কাৰ্ডত মানে সজাবৰ কাৰণে বহুত সুবিধা আছে, গতিকে চৰকাৰক আমি অনুৰোধ জনাইছোঁ তেওঁলোকে জানো ইয়াৰ ওপৰত অলপ গুৰুত্ব দিয়ে। অৱশ্যে এইবাৰ যিজন মিউজিয়ামৰ মানে আপোনাৰ মূল অফিচাৰ ডাইৰেক্টৰ, তেওঁ আহিছিল, অলপতে আহি গৈছে মহিলা, তেওঁ কামৰ ইচ্ছা আছে কৰিবলৈ, গতিকে এইবাৰ কিবা এটা হ'ব বুলি আমি ভাবি আছোঁ আৰু। ঠিকে আছে, আপোনালোকৰ সহযোগ পালে হয়তো আমাৰ বস্তুটো আগুৱাই যাব আৰু আগুৱাই যাব। চ' এনেকুৱা পুৰণা আমাৰ সম্পত্তি, আমাৰ অসমৰ বা আমাৰ দেশৰ যিটো সম্পদ, এইবিলাক জীয়াই ৰখাটো আমি সকলোৱে বিচাৰোঁ, হয়নে? কেন্দ্ৰীয় চৰকাৰৰ মতে এইখন ভাৰতবৰ্ষৰ দ্বিতীয় হাজিৰা কেন্দ্ৰীয় চৰকাৰৰ মতে, আৰু হয়তো শিল্পীসকল তাৰ পৰাই আহিছিল এটা সময়ত। ঠিক আছে, হ'ব।
সো এ মদন কামদেব মন্দিরত আমি প্রবেশ করি। সো এটা আমি মিউজিয়ামত গৈ আছো, তাত কি আছে চাওঁ বাৰু। মিউজিয়াম হলত এয়া প্ৰত্নতত্ত্ব সঞ্চালকালয়, অসম মদন কামদেৱ প্ৰত্নতাত্ত্বিক ক্ষেত্ৰ সংগ্ৰহালয়। চ' মিউজিয়ামত গৈ এতিয়া চাওঁ কি আছে। বহুত পুৰণা পুৰণা কলা সংস্কৃতিৰ লগত জড়িত বস্তু কিছুমান আছে, হয়তো আচবাব, শিলৰ মূৰ্তি, তেনেকুৱা বস্তুৱে থাকিব। অঁ ঠিক আছে, নাচাব ন ভিতৰত। চ' এইটো হৈছে মিউজিয়াম। আৰু এই মিউজিয়ামত কি আছে, কিছুমান মূৰ্তি আছে শিলৰে। এয়া হৈছে মদন কামদেৱ দেৱালয়ৰ মিউজিয়াম হল। ইয়াত কি আছে মানে সংৰক্ষণ কৰি ৰখা হৈছে মন্দিৰৰ মূৰ্তিবিলাকৰ ভগ্নাংশ। তো ভাল লাগিল আহি। চ' ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব। চ' আপোনালোকৰ এক কথা কমেণ্ট লাইকে আমাক উৎসাহিত কৰে আৰু ভাল ভাল ভিডিঅ' বনোৱাৰ কাৰণে। এতিয়া আমি ঘৰমুৱা হ'ম আৰু এই মিউজিয়াম হলত 5 চৰকাৰী কৰ্মচাৰী আছে, তাৰ ভিতৰত মই এজন। আৰু এই 5 কি কৰে ইয়াত চাফ চিকুণৰ পৰা পৰ্যটকবিলাকক দেখুৱাই দিয়ে কেনেকৈ কি কৰিব লাগে।